Hello everyone, good morning. I'm not going to video like Punarva Sagaram and I saw Aziz had to bond up. I saw Korote as a Gotika, Aziz, Sulikini, all of Jotan Nobuli Hubsu. To Azilogamuli Hubsu Sulit Ea Ekini was a Zetuka Pat, Aru Epis Huisa Nemu, Epis Nemu, Monemu Piso, Upo Bakal to Eruai Lulu, Tapisot Aru Ekini was a Aloe Vera. মই যেতিয়া সুলিত জেটুকা লগাও তেতিয়া লগত নেমু আৰু এলোভেৰা দিওঁ এলোভেৰা মই আগতে লগাওতে মাহতৰ ঘৰৰ পৰা আনিছিলো মাহতৰ ঘৰৰ পৰা আনিছিলো মাহতৰ ঘৰ জুনগিৰাল এলোভেৰা হয় বহুত ধুনিয়া ডাঙৰ ডাঙৰ হয় জেলবোৰো বেছিকে উলায় কিন্তু কালি আনিবলৈ পাহৰি থাকিলো গতিকে মই তাপতে ৰুই থৈছিলো এলোভেৰা আগতে হেতু ভিডিও শেয়ার কৰিছো আপোনালোকক বয়ামত ৰুইছিলো এতিয়া মানে কি হৰু হৈ আছে ডাঙৰ হোৱা নাই তথাপিও যেহেতু ঘৰৰ পৰা আনিব পাহৰিলো গতিকে তাকে অলপ লৈছো যেহেতু এলোভেৰা কিটা হৰু হৰু তাৰ কাৰণে অলপ মই গলুছ যাতে জেলখিনি বেছি কৰলা আৰু মই যেতিয়া জেটুকা লগা তেতিয়া লগত এলোভেৰা আৰু নেমু দিওঁ নেমুটো আমাৰ চুলি কানে বহুত বেছি ভাল উখৰি কানে সকলো বস্তু কানে ঠিক আছে জেটুকা লগালে মই নেমু আৰু এলোভেৰা দিওঁ লগত তাৰ পিছত আজি আকৌ নতুনকে এটা বস্তু এড কৰিম বুলি ভাবিছো সাহপাত দিম সাহপাতটো আমাৰ চুলি কানে বহুত বেছি ভাল জেটুকা কালৰ উঠিবই তথাপি আমাৰ এই জেটুকা গছবা জেটুকা পাতখিনি বহুত ধুনিয়া কালৰ আছে হলেও মানে কি সাহপাতটো যেহেতু আমাৰ চুলি কানে বহুত বেছি ভাল সেই কানে মই আজি নতুনকে সাহপাতটো এড কৰিম বুলি ভাবিছো তো এখিনি এটা গুটেখিনি মিক্স কৰি পিছিলো কাৰণ ইমান সময় মই মানে কি ৰখি আছিল কারেন্ট আছিল গতিকে পিছিব পৰা নাছিল সেটো কাৰণে ৰখি আছিল আৰু ভিডিওটো ষ্টার্ট কৰিব পৰা নাছিল এতিয়া যেহেতু কারেন্ট আহিল জলদি জলদি এখিনি পিছিলো নহলে আকৌ কারেন্টটো গুচি যাব আৰু ভাবিছো বন্ধ পাইছে যেহেতু দিনটো ঘৰতে আছো আজি বেলেগ কামত ওলাই নাযাওঁ সেইকাৰণে ভাবিছো চুলি যতন লোৱাৰ লগতে অকণমান ফেচৰ যতন ল'ম ফেচত আজি ফেচ মাস্ক এটা বনাম বুলি ভাবিছো নিজে তো কি দি ফেচ মাস্কটো বনাওঁ আপোনালোকক হয়তো শ্বেয়াৰ কৰিম যদিহে আপোনালোকে ভাল পায় আপোনালোকেও ট্ৰাই কৰিব পাৰিব গতিকে এইখিনি এতিয়া গোটেইখিনি মিক্স কৰি মই মিক্সিত পিচি লওঁ তাৰপিছত লগাই লোৱাৰ পিছত আকৌ ফেচ মাস্কটো বনাম তো সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব স্কিপ নকৰিব আশা কৰিছো ভিডিঅ'টো আপোনালোকৰ কামত আহিব তো এতিয়া জেতুকা এলোভেৰা নেমু আৰু চাহপাত গোটেইখিনি মিক্স কৰি পিচি চুলিত লগাই ল'লোঁ উপপায়টো পলিথিনটো ভৰাই লৈছোঁ কাৰণ বৈ নাথাকে পৰি নাথাকে সেইকাৰণে ছেফটিৰ কাৰণে এইটো ভৰাই লৈছোঁ আৰু এতিয়া বনাম ফেচ মাস্কটো ফেচত লগোৱাৰ কাৰণে ফেচ মাস্কটো বনাম আৰু তাৰ কাৰণে মই লৈছোঁ এইটো বেচনৰ পেকেট খোলাই নাই নতুনকৈ অনা হৈছে তো বেচন অলপ লৈ ল'ম ইয়াৰ পৰা তাৰপিছত আৰু তাৰ লগত ল'ম কফি এইটোতো অলপ অলপ বেচন আৰু কফি লৈ লওঁ তো এইখিনি বেচন লৈ লৈছোঁ এতিয়া অলপমান কফি মিক্স কৰিম অলপমান তো অলপমান কফি মিক্স কৰিলোঁ আৰু এতিয়া মিক্স কৰিম এই ফেচ মাস্কটো অকল ফেচতে যে লগাব পাৰিব তেনেকুৱা কোনো কথা নাই হাতত ডিঙিত ভৰিত সকলোতে লগাব পাৰে যিহেতু সকলোবোৰ বস্তু ঘৰতে পোৱা বস্তুৱেদি ফেচ মাস্কটো বনোৱা হৈছে গতিকে কোনো ধৰণৰ ছাইড এফেক্ট নাই একো সকলোৱে লগাব পাৰিব মতা মানুহ মাইকী মানুহ সকলোৱে লগাব পাৰিব আৰু মিক্স কৰিছোঁ অকণমান হালধি এয়া হালধি অকণমান হালধি মিক্স কৰি ল'লোঁ আৰু ইয়াৰ লগত মিক্স কৰিম এতিয়া নাৰিকল তেল তো অলপমান নাৰিকলৰ তেলে মিক্স কৰিম আৰু এতিয়া মিক্স কৰিম অলপমান নেমু ৰস এতিয়া গোটেইখিনি বস্তু ৰেডি কৰি লৈ ল'লোঁ এতিয়া অকণমান ফিল্টাৰৰ পৰা পানী মিক্স কৰিম যাতে মিক্স কৰি ল'ব পাৰোঁ অকণমান মিক্স কৰিম বেছি নকৰোঁ তো অকণমান পানী মিক্স কৰিছোঁ কফি আৰু বেচন মিক্স কৰোঁতে বহুত ধুনীয়া গোন্ধ ওলাইছে মুখত লগোৱাতকৈ খাবলৈহে মন গৈছে ইমান ধুনীয়া গোন্ধ ওলাইছে এতিয়া মিক্স কৰা হৈ গ'ল এতিয়া লগাই লওঁ সেয়া
তো এতিয়া মই ধুনিয়া কৰি লগাই ললো দিনিটো লগালো মুখটো লগাই ললো আৰু এটা বস্তু আপোনালোকক দেখাবলৈ পাহৰিলো মৌৰখ দিলো মই মৌৰখটো মানে কি ভিডিওটো অফ কৰি থৈ দিছিলো গতিকে মৌৰখটো দিয়া সময়ত ভিডিওটো অন কৰিব পাহৰি গলো সেইটো দেখুৱা নহ'ল গতিকে এইখিনি এতিয়া 15 মিনিট ৰাখিম যেতিয়া শুকুৱা যেন হ'ব তেতিয়া ধুনীয়াকৈ হাতেৰে মোহাৰি মোহাৰি মানে কি এৰুৱাই দিম তাৰপিছত খালী পানী দি ধুই দিম আৰু এইখিনি দুঘণ্টামান হ'ল কিজানি লগোৱা কাৰণ জেতুকাখিনি লগোৱাৰ পিছত মই ভাত পানী খাই মেলিহে মুখত ফেচ মাস্কটো লগাইছোঁ এতিয়া ফেচ মাস্কটো 15 মিনিট ৰাখিম তাৰপিছত খালী পানীৰে ধুনীয়াকৈ ধুই দিম আৰু মই আজি ঘৰতে পোৱা বস্তুৱে ফেচ মাস্কটো বনালোঁ আপোনালোকে কেনেকুৱা পালে জনাব আপোনালোকেও ট্ৰাই কৰিব পাৰিব যদিহে ভাল পালে বেচন দিছোঁ হালধি দিছোঁ তাৰপিছত কফি দিছোঁ নেমু ৰস দিছোঁ নাৰিকল তেল দিছোঁ আৰু মৌ দিছোঁ তো সিমানখিনি বস্তু দি পেলাই মই ফেচ মাস্কটো বনালোঁ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ যদিহে আপোনালোকে ভাল পাইছে ট্ৰাই কৰিব পাৰিব তো এতিয়া 15 মিনিট ৰাখিম বুলি ভাবিলোঁ কিন্তু 20 মিনিট হৈ গ'ল কিবা কিবি কৰি থাকোঁতে এয়া পূৰা শুকাই গ'ল এয়া এতিয়া ধুনীয়াকৈ ঘঁহি ঘঁহি উঠাই দিম আৰু এই জেগাখিনি শুকুৱা যেন হোৱা নাই কিয়নো গৰম লাগি আছে ঘামি আছোঁ তাৰ কাৰণে এই জেগাখিনি শুকুৱা নাই কিন্তু বাকীখিনি ধুনীয়াকৈ শুকাই গ'ল আৰু এতিয়া বৰষুণো আহি গ'ল গতিকে আৰু আপোনালোকে এটা কথা মনত ৰাখিব যিহেতু এইটো ফেচ মাস্কহে হয় গতিকে যেতিয়া লগাব ফেচ মাস্কটো তেতিয়া মাছাজ কৰি কৰি লগাব নালাগে জাষ্ট এনে লগাই 15 মিনিট ৰাখি দিলে হ'ল যেতিয়া শুকাই যাব তেতিয়া ঘঁহি ঘঁহি উঠাই দিলে হ'ল এতিয়া মই ঘঁহি ঘঁহি উঠাই দিম এয়া চাওক এনেধৰণৰ গোটেইখিনি উঠাই লওঁ আৰু তাৰপিছত ধুই অহাৰ পিছত আপোনালোকক লগ পাইছোঁ তো এতিয়া গা পা ধুই মেলি ৰেডি হৈ আহিলোঁ মৌ ধুই দিলোঁ আৰু ফেচত যোনটো ফেচ মাস্ক লগাইছিলোঁ ফেচ মাস্কো ধুই দিলোঁ ফাৰ্ষ্টতে ফেচ মাস্কটো লগোৱা সময়ত আপোনালোকে মনত ৰাখিব ফেচ মাস্কটো যেতিয়া লগাই থাকিব তেতিয়া কিন্তু মাছাজ কৰি কৰি লগাব নালাগে যদি আমি ফেচিয়েল কৰোঁ তেতিয়াহে মাছাজ কৰি কৰি লগাব লাগে যিহেতু আমি ফেচ মাস্ক লগাইছোঁ গতিকে ধুনীয়াকৈ লগাই মেলি 15-20 মিনিট ৰাখি দিব যেতিয়া শুকুৱা যেন হ'ব শুকালে এনেকৈ ঘঁহি দিব ঘঁহি দিলে বহুত ধুনীয়াকৈ নিজে নিজে এৰি যাব কাৰণ তাত নাৰিকলৰ তেল মিক্স হৈ আছে এৰি অহাত বহুত বেছি সুবিধা হয় আৰু যদি নাৰিকলৰ তেল মিক্স নকৰে তেতিয়াহ'লে কিন্তু বহুত মানে কি স্কিনত লাগি ধৰিব এৰুৱাবলৈও বহুত মুস্কিল হ'ব আৰু যেতিয়া মই আইচ মাস্কটো ৰিমুভ কৰিছিলোঁ মই বহুত বেছি কষ্ট পাইছোঁ কাৰণ মোৰ ফেচত বহুত বেছি হেয়াৰ আছিলে ফেচ হেয়াৰ আছিলে গতিকে মই উঠাওঁতে বহুত বেছি কষ্ট পাইছোঁ যিসকলৰ ফেচত বহুত বেছি হেয়াৰ আছে তেওঁলোকৰ কাৰণেও বহুত বেছি উপকাৰী হয় এই ফেচ মাস্কটো কাৰণ আমি যেতিয়া পাৰ্লাৰত যাওঁ থ্ৰেডিং কৰিবলৈ তেতিয়া আমি কওঁ যে আপাৰ লিপছটো উঠাই দিয়ক বা বহুতেতো অকল ফেচৰ হেয়াৰবোৰ ৰিমুভ কৰিবলৈ পাৰ্লাৰত যায় গতিকে এই ফেচ মাস্কটো যদি আমি ঘৰতে বনাই ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে আমি পাৰ্লাৰত যোৱা একেবাৰে দৰকাৰ নাথাকে আমাৰ যোনবোৰ ফেচৰ হেয়াৰ হয় ঘৰতে ৰিমুভ কৰিব পাৰিব আৰু লগতে স্কিনখন গ্ল' কৰিব আৰু স্কিনত আমি যেতিয়া মেকআপ খান্দো বা ক্ৰীম খান্দো স্কিনত আমাৰ বহুত লেতেৰা থাকে সেই লেতেৰাবোৰো আঁতৰি যাব আৰু স্কিনখন বহুত ধুনীয়া চাফা হ'ব গ্ল' কৰিব আৰু হেয়াৰ যোনবোৰ ফেচৰ যোনবোৰ হেয়াৰ হয় হেয়াৰবোৰ ৰিমুভ হৈ যাব কাৰণ হেয়াৰ ৰিমুভ হোৱাৰ এটাই কাৰণ আছে যিহেতু আমি বেচন লৈছিলোঁ তাৰ লগত মৌ লৈছিলোঁ কফি লৈছিলোঁ সেই মৌ আৰু বেচন বহুত আঠাজাতীয় বস্তু হয় গতিকে আমাৰ স্কিনখনত একদম পূৰা মানে লিপিড খাই ধৰে পূৰা মানে লাগি ধৰে যেতিয়া শুকোৱাৰ পিছত আমি এনেধৰণে ৰিমুভ কৰি দিওঁ ন ঘঁহি ঘঁহি তেতিয়া বেচন আৰু সেই মৌ বা গোটেই ফেচ মাস্কটোৰ লগত আমাৰ যোনবোৰ স্কিনৰ হেয়াৰ সেইবোৰো ৰিমুভ হৈ যায় সেইটো এটা কথা তো সেয়াই মই এই ফেচ মাস্কটো লগাই মই বহুত বেছি ভাল পাইছোঁ ভাল ৰিজাল্ট পাইছোঁ যদিহে আপোনালোকৰ ভাল লাগিলে ফেচ মাস্কটো আপোনালোকে এবাৰ ট্ৰাই কৰি চাব নিশ্চয় ৰিজাল্ট পাব তো আজি ভিডিঅ'টো ইমানখিনি আছিল ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে ফেচবুকত চাই থাকে ফেচবুক পেজটো ফ'ল' কৰি দিব আৰু ফেচবুকত ভিডিঅ'টো চাই যিহেতু ফেচবুকতো ভিডিঅ'টো লাইক কৰি দিব আৰু ফেচবুকৰ পৰা আহি মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব মোৰ ইউটিউব চেনেলটোৰ নাম হৈছে হেচটেগ পূজা দাস মৰিগাঁও তো আজি ভিডিঅ'টো ইমানখিনি নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম আজিলৈকে আহিছোঁ তেন্তে Bye-bye. Love you all.